Hello and welcome to Inspiration IAS Daily News Analysis. আজি আমি আলোচনা কৰিম 16 আৰু 17 জানুৱাৰী 2021 চনৰ The Assam Tribune পেপাৰখন Inspiration IAS ৰ তৰফৰ পৰা APSC UPSC পৰীক্ষাৰ বাবে ফ্ৰী ষ্টাডি মেটেৰিয়েল প্ৰভাইড কৰি থকা হৈছে। ডেইলি MCQ বিশ্লেষণ আদি নিচিনা ফ্ৰী ষ্টাডি মেটেৰিয়েল পাবলৈ আপোনালোকে আমাৰ ৱেবছাইট www.inspirationis.org ভিজিট কৰিব পাৰে। লগতে আমাৰ সোশ্যাল মিডিয়া প্লেটফৰ্ম ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব চেনেল আৰু টেলিগ্ৰামৰ পৰাও আপোনালোকে আমাৰ এই ফ্ৰী ষ্টাডি মেটেৰিয়েলসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ এই ভিডিঅ'সমূহৰ PDF ফৰ্মেট আমাৰ টেলিগ্ৰাম চেনেলত উপলব্ধ। আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটো ভিজিট কৰি এই PDFসমূহ ডাউনলোড কৰিব পাৰে। আমাৰ UPSC APSC ফাউণ্ডেশ্যন বেটছৰ অনলাইন অফলাইন দুইটা মাধ্যমতে ক্লাছ চলি আছে। আপোনালোকে নিজকে এনৰোল কৰিবলৈ আমাৰ ফোন নম্বৰত যোগাযোগ কৰিব পাৰে। এতিয়া চাওঁ আহক আজি আসাম ট্ৰিবিউনৰ প্ৰধান ইম্পৰ্টেণ্ট টপিক কেইটা। প্ৰথম ইম্পৰ্টেণ্ট টপিকটো হৈছে ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যনছ টেকন'লজি পেক্ট। চ' ইণ্ডিয়া আৰু জাপানে ৰিচেণ্টলি কি কৰিছে যে ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজিৰ যিটো আপোনাৰ 5G ছেক্টৰত, টেলিকম ছিকিউৰিটি ক্ষেত্ৰত আৰু ছাবমেৰিন অপটিকেল ফাইবাৰ কেবল এই টেকন'লজিবিলাকৰ ক্ষেত্ৰত বা ইয়াক এনহেঞ্চ কৰিবলৈ, ইয়াক ডেভেলপ কৰিবলৈ এটা পেক্ট এটা চাইন কৰিছে দুইখন দেশে, যাৰ ফলত কি হ'ব ইখন দেশে আনখন দেশক এই ছেক্টৰকেইটাত সহায় কৰিব, ইয়াক এনহেঞ্চ কৰাত, ইয়াক খৰতকীয়া কৰাত বা ইয়াক ফাৰ্ডাৰ ইয়াক ডেভেলপ কৰাৰ ক্ষেত্ৰত। তো জাপানে ইণ্ডিয়াক আৰু ইণ্ডিয়াই জাপানক এইটো ক্ষেত্ৰত সহায় কৰিব। নেক্সট ইম্পৰ্টেণ্ট টপিকটো হৈছে দ্য ফাৰ্ষ্ট মেডিকেল স্কুল এণ্ড কলেজ ইন আছাম। চ' আছাম ট্ৰিবিউনৰ যি ইম্পৰ্টেণ্ট শিতান, আমাৰ ৰেগুলাৰ শিতান এটা আপনে দেশ কো জানো। চ' সেই শিতানটোত ডক্টৰ জন বেৰী হোৱাইটৰ বিষয়ে দিছিলে যে তেখেতে প্ৰথমতে কি কৰিছিলে, মেডিকেল স্কুল যিখন অসমত 1900ত এইখন স্থাপন কৰিছিলে। চ' আমাৰ যিখন ডিব্ৰুগড়ত থকা অসম মেডিকেল কলেজ, এই অসম মেডিকেল কলেজখন প্ৰথমতে এখন মেডিকেল স্কুল হিচাপে আছিলে আৰু সেইখন 1900ত ডক্টৰ জন বেৰী হোৱাইটে এষ্টাব্লিছ কৰিছিলে আৰু সেইখন 3 নৱেম্বৰ 1947ত এখন মেডিকেললৈ ৰূপান্তৰ হ'ল আৰু সেইখনে নাম পালে আছাম মেডিকেল কলেজ, যিখন বৰ্তমান ডিব্ৰুগড়ত অৱস্থিত। ইট ৱাজ দ্য ফাৰ্ষ্ট মেডিকেল কলেজ ইন নৰ্থ ইষ্টাৰ্ণ ইণ্ডিয়া। অকল অসমতে বুলি নহয়, গোটেই নৰ্থ ইষ্ট ইণ্ডিয়াত এখন প্ৰথম মেডিকেল কলেজ আছিলে। দ্য কলেজ ৱাজ ফাউণ্ডেড এজ Berry White Medical School in 1900 using a large donation from Sir John Berry White. So John Berry White তেখেতে ভালেখিনি ডনেশ্যন দিছিলে আৰু তেখেতৰ এই ডনেশ্যনৰ ভিত্তিতে বা এই ডনেশ্যনৰ ফলতে কি হৈছিলে, সেই যিখন মেডিকেল স্কুল সেইখন এষ্টাব্লিছ হৈছিলে। The Assam government has preserved the original Berry White Medical School building. So এইখন সংৰক্ষিত অৱস্থাত আছে বৰ্তমান অসম গভৰ্ণমেণ্টৰ দ্বাৰা। In 1910, the college imported 2 X-ray machines from England, which were the first in India and opened the country's first radiology department. So এই যিখন মেডিকেল স্কুল, আছাম মেডিকেল স্কুল, এই মেডিকেল স্কুলখনে 1910 চনতে কি কৰিছিলে, 2টা এক্স-ৰে মেচিন ইংলেণ্ডৰ পৰা আনিছিলে, যি নেকি আপোনাৰ ইণ্ডিয়াত ফাৰ্ষ্ট আছিলে তেনেকুৱা এক্স-ৰে মেচিন, আৰু লগতে ইণ্ডিয়াৰ ভিতৰত প্ৰথম ৰেডিঅ'লজি ডিপাৰ্টমেণ্ট এই আছাম মেডিকেল স্কুলত খোলা হৈছিলে। চ' খুব ভাল ইনফৰমেশ্যন আছিলে এইখিনি আপুনি দেশকো জানো শিতানৰ পৰা। আমাক পৰীক্ষাত ইয়াৰ ওপৰত কুৱেশ্যন সুধিব পাৰে যে অসম মেডিকেল কলেজখনক প্ৰথমতে কি বুলি জনা গৈছিলে বা কিমান চনত ইয়াৰ ফাউণ্ডেশ্যন হৈছিলে, এষ্টাব্লিছ হৈছিলে আৰু কোনে ইয়াক এষ্টাব্লিছ কৰিছিলে। নেক্সট ইম্পৰ্টেণ্ট টপিক শতজান বাৰ্ড ফেষ্টিভেল। শতজান বাৰ্ড ফেষ্টিভেল, দ্য ফাৰ্ষ্ট এভাৰ শতজান বাৰ্ড ফেষ্টিভেল ৱাজ হেল্ড ইন পহুমৰা on the banks of river ৰঙা নদী near North লখিমপুৰ। কনজাৰ্ভেশ্যনৰ ওপৰত গুৰুত্ব দি নৰ্থ লখিমপুৰৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন আৰু ফৰেষ্ট ডিপাৰ্টমেণ্ট, লখিমপুৰৰ যি ফৰেষ্ট ডিভিজন, সেই ফৰেষ্ট ডিভিজনৰ আৰু লগতে কেইবাটাও NGOৰ উদ্যোগত এটা শতজান বাৰ্ড ফেষ্টিভেল এটা অৰ্গেনাইজ কৰা হৈছে, যিটোৱে আপোনাৰ কনজাৰ্ভেশ্যনৰ ক্ষেত্ৰত বহুতখিনি অৰিহণা যোগাব, মানুহক সজাগ কৰিব এই ফেষ্টিভেলটোৱে যে ৱাইল্ড লাইফৰ ইম্পৰ্টেঞ্চ কিমানখিনি আমাৰ জীৱন যাপনৰ ক্ষেত্ৰত, লগতে চৰাই চিৰিকটিৰ যি কনজাৰ্ভেশ্যন বা ইয়াৰ হেবিটেট, এইটো আমি কেনেকৈ কনজাৰ্ভ কৰিব লাগে, তো সেই বিষয়ে এই ফেষ্টিভেলটো শতজান বা শতজান বাৰ্ড ফেষ্টিভেল ইয়াতে এইখিনি তুলি ধৰা হৈছে, ইয়াত দাঙি ধৰা হৈছে। চ' পৰীক্ষাত আহিব পাৰে এইটো কুৱেশ্যন যে শতজান যিটো বাৰ্ড ফেষ্টিভেল সেইটো ক'ত চেলিব্ৰেট কৰা হৈছিলে, যিহেতু এইটো ৱাইল্ড লাইফ বা এনভাইৰনমেণ্ট, ইক'লজি এণ্ড এনভাইৰনমেণ্টৰ ক্ষেত্ৰত এইটো এটা ভাল কুৱেশ্যন, নতুন এটা ইনিচিয়েটিভ। নেক্সট ইম্পৰ্টেণ্ট টপিক IIT গুৱাহাটী নৰ্থ ইষ্ট কেঞ্চাৰ
Hospital and Research Institute signed Memorandum of Understanding on Cancer Research. So Indian Institute of Technology Guwahati the Northeast Cancer and Hospital and Research Institute Jorabatot অৱস্থিত এই ইনষ্টিটিউটখনৰ লগত এখন মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং সাইন কৰিছে যিয়ে কেঞ্চাৰৰ যি ট্ৰিটমেণ্ট সেই ট্ৰিটমেণ্টৰ ওপৰত ডেভেলপমেণ্ট আনিব বুলি ভবা হৈছে আমি জানো যে নৰ্থ ইষ্টত স্পেচিয়েলি যি কেঞ্চাৰ বেমাৰ এই কেঞ্চাৰ বেমাৰৰ প্ৰাদুৰ্ভাৱ বহুতখিনি বাঢ়ি গৈছে আৰু হেতুৰ ফলত ইয়াত সেই হিচাপত আমাৰ নৰ্থ ইষ্টত কেঞ্চাৰ ইনষ্টিটিউট খুব কমেই আছে বা কেঞ্চাৰ হস্পিটেল খুব কমেই আছে ইয়াৰ চিকিৎসা যদিও কৰা হয় কিন্তু দিনক দিনে আমাৰ কি হৈছে ৰোগী বহুতখিনি বাঢ়ি গৈছে যাৰ এটা খুব ফাৰ্ডাৰ এটা ডেভেলপমেণ্টৰ প্ৰয়োজন হৈছে যিটোৱে আমাৰ কি কৰিব এই বেমাৰৰ পৰা হাত সাৰিবলৈ বহুতখিনি ৰাস্তা দেখাব তো তাৰ ফলস্বৰূপে ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি গুৱাহাটী আৰু যি নৰ্থ ইষ্ট কেঞ্চাৰ হস্পিটেল এণ্ড ৰিচাৰ্চ ইনষ্টিটিউট যোৰাবাটত থকা এই দুখন ইনষ্টিটিউটৰ মাজত যিটো কোলাবৰেশ্যন হৈছে বা যিটো মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং সাইন কৰা গৈছে এইটোৱে কেঞ্চাৰ ট্ৰিটমেণ্টৰ ক্ষেত্ৰত বহুতখিনি ডেভেলপমেণ্ট আনিব বুলি এটা আশা কৰা গৈছে নেক্সট ইম্পৰ্টেণ্ট টপিক 73rd ইণ্ডিয়ান আৰ্মি ডে তো আমি জানো ইণ্ডিয়ান আৰ্মি ডে 15 জানুৱাৰীত প্ৰতি বছৰে সেলিব্ৰেট কৰা হয় আৰু এই যিটো ইণ্ডিয়ান আৰ্মি ডে বা আৰ্মি ডে যিটো সেলিব্ৰেট কৰা হয় এইটো এটা সিগনিফিকেন্ট এক্সাম্পল কিহৰ হয় যে যিটো আমাৰ জৱানসকলে দেশৰ হকে যি প্ৰাণ উৎসৰ্গা কৰে দেশৰ হকে তেওঁলোকে নিজৰ জীৱন ত্যাগ কৰে সো তেখেতসকলক সুৱৰি এই ইণ্ডিয়ান আৰ্মি ডেটো সেলিব্ৰেট কৰা হয় আৰু এইটো প্ৰথমতে সেলিব্ৰেট কৰা হৈছিল কি কাৰণত যে ইন 1949 the country got its first Indian commander in chief of the Indian Army Field Marshal K.M. Keriappa who took over the post from General Francis Butcher the last British commander in chief of India so 1949 ত কি কৰা গৈছিল ব্ৰিটিছ যি জেনাৰেল আছিল ফ্ৰান্সিছ বুটছাৰ তো তেখেতৰ পৰা আমাৰ ইণ্ডিয়াৰ ফিল্ড মাৰ্শাল K.M. Keriappa তেখেতে দায়িত্বভাৰ গ্ৰহণ কৰিছিল কমান্ডাৰ ইন চিফ হিচাপে প্ৰথম সো সেই দিনটোৰ পৰাই এই যেটো আৰ্মি ডে এটো অবজাৰ্ভ কৰি অহা হৈছে The day is celebrated in the form of parades and other military shows in the national capital New Delhi as well as in all headquarters. So New Delhi কি কৰা হয় ইণ্ডিয়ান আৰ্মি ডে দিনাখন পেৰেড শো এটা কৰা হয় লগতে দেশৰ যি হেডকোয়াৰ্টাৰ কিনি আছে সো গোটেই হেডকোয়াৰ্টাৰতে এই দিনটো সেলিব্ৰেট কৰা হয় On 15 January 2021 India celebrated its 73rd Indian Army Day in New Delhi. Next important topic to হৈছে শিল্পী দিৱস সো ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ যে মৃত্যু তিথি মৃত্যু বাৰ্ষিকী সেই দিনটোক আমি শিল্পী দিৱস হিচাপে আমি অবজাৰ্ভ কৰি আহিছো আৰু তেখেতৰ জন্ম হৈছিল 17 জুন 1903 চনত তামুলবাৰী চাহবাগিচা ডিব্ৰুগড়ত আৰু তেখেতৰ নামেৰে এটা শিল্পী বঁটা প্ৰতি বছৰ প্ৰদান কৰি অহা হৈছে আৰু এইবাৰৰ যে শিল্পী বঁটা হেয়া লাভ কৰিছে মিছিং ৰাইটাৰ আৰ্টিষ্ট ইন্দ্ৰেশ্বৰ পেগু আৰু গায়িকা নমিতা ভট্টাচাৰ্য বাইদেৱে আৰু তেখেতসকলক আজি অৰ্থাৎ 17 জানুৱাৰী 2021 চনত এই বঁটা শিল্পী বঁটা প্ৰদান কৰা হ'ব গোলাঘাটত শিল্পী দিৱসৰ যি কেন্দ্ৰীয় উদযাপন হৈ আছে গোলাঘাটত তাত ৰাজ্যৰ চিফ মিনিষ্টাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া এই বঁটা প্ৰদান কৰিব তেখেতসকলক আমাৰ পৰীক্ষাৰ কাৰণে খুব ৰিলেভেন্ট কোৱেশ্চন এটা খুব ইম্পৰ্টেন্ট কোৱেশ্চন যে এই বছৰৰ শিল্পী বঁটা কোনে লাভ কৰিছে আৰু সেয়া হৈছে ইন্দ্ৰেশ্বৰ পেগু আৰু নমিতা ভট্টাচাৰ্য নেক্সট ইম্পৰ্টেন্ট টপিক world's largest COVID-19 inoculation program ইণ্ডিয়াত যেটো COVID-19 ৰ ভ্যাকসিনেশন প্ৰগ্ৰাম সো সেই প্ৰগ্ৰামটো অলৰেডি স্টাৰ্ট হৈছে আৰু যোৱাকালি এই প্ৰগ্ৰামটো স্টাৰ্ট হৈছে গোটেই দেশতে তো 11খন ষ্টেট আৰু ইউনিয়ন টেৰিটৰিজত এইটো আৰম্ভণি কৰা হৈছে তাৰ মাজত অসমো এখন য'ত 65টা সেশনস ইয়াতে হৈছিল 3351 সেশন সাইট আছিল ইয়াতে গোটেই ওভাৰঅল ইণ্ডিয়াত য'ত আপোনাৰ কি হৈছিল 2721 beneficiaries from Assam were vaccinated প্ৰথম পৰ্যায়ত 2721 জন যি বেনিফিচিয়াৰি তেখেতসকলে এই ভ্যাকচিন লাভ কৰিছে অসমত আমি অসমৰ ডেটাটো আপোনালোকক প্ৰভাইড কৰিছো যদিও ইয়াত নিউজৰ গোটেইখিনি ডেটা ইয়াত প্ৰভাইড কৰা আছে সো নেক্সট ইম্পৰ্টেন্ট পইণ্টটো হৈছে sanitation worker Manish Kumar became the first recipient of the vaccine in the vaccination drive at New Delhi's All India Institute of Medical Sciences. So AIMSত প্ৰথম যি স্যানিটেশন ওয়ার্কার সাফাই কর্মী মনীষ কুমাৰ তেখেতে এই ভ্যাকচিনটো
লাভ কৰিবলৈ সক্ষম হৈছে। চ' এই মানুহজনৰ নামটো আমি মনত ৰাখি থোৱাটো ভাল হয়, মনীষ কুমাৰ। তেখেতে ক'ভিড-19ৰ প্ৰথম ভেকচিন লাভ কৰিছে ইণ্ডিয়াত আৰু সেইটো এইমছত দিয়া গৈছিলে। চ' আজি আছাম ট্ৰিবিউনৰ নেক্সট ইম্পৰ্টেণ্ট টপিকটো তথা শেষৰটো ইম্পৰ্টেণ্ট টপিক সেয়া হৈছে তবাকতী নেচেৰী। 17 জানুৱাৰী 2021 চনৰ দ্য আছাম ট্ৰিবিউন পেপাৰখনৰ যি আপনে দেশ কো জানো খিতান, তাত তবাকতী নেচেৰীৰ ওপৰত এটা নোট এটা দিয়া হৈছে। তবাকতী নেচেৰী এই কিতাপখন মিনহাজ ই সিৰাজ, তেখেত এজন পাৰ্চিয়ান ৰাইটাৰ হয়। তো তেখেতে এই কিতাপখন লিখিছিলে দেহলি চালতানেটৰ ওপৰত, আৰু ইলতুৎমিছ যি আপোনাৰ দেহলি চালতানেটৰ ৰিয়েল ফাউণ্ডাৰ বুলি কোৱা হয়, ৰিয়েল ফাউণ্ডাৰ অফ দেহলি চালতানেট। ইলতুৎমিছ আছিলে ৰিয়েল ফাউণ্ডাৰ অফ দেহলি চালতানেট, যদিওবা এই দেহলি চালতানেটটো এষ্টাব্লিছ কৰিছিলে কুতুবুদ্দিন আইবাকে 1206 খ্ৰীষ্টাব্দত, কিন্তু ৰিয়েল ফাউণ্ডাৰ বুলি জনা যায় ইলতুৎমিছক। আৰু এই তবাকতী নেচেৰীতে তেতিয়াৰ যি কামৰূপ কিংডম, চ' সেই কিংডমৰ ওপৰত এটা একাউণ্ট লিখা হৈছিলে ইয়াতে তবাকতী নেচেৰীত। চ' ইয়াত আমি জানিব লগা কথা হৈছে যে তবাকতী নেচেৰী কোনে লিখিছিলে, ইলতুৎমিছ কোন হয় বা তেখেতক কি বুলি জনা যায়, বা আপোনাৰ দেহলি চালতানেটৰ ৰিয়েল ফাউণ্ডাৰ হিচাপে কাক জনা যায়। চ' আজিলৈ আছাম ট্ৰিবিউনৰ ইমানখিনি ইম্পৰ্টেণ্ট টপিক আছিলে। আশা কৰিছোঁ আপোনালোকে এই টপিকসমূহ ভাল পাইছে। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।